দুৱাবিংশ অধ্যায় দুলৰি হিৰণ্যাক্ষ হিৰণ্যকশিপুৰৰ জন্ম হিৰণ্যাক্ষৰ দিগ্বিজয় বদতি মৈত্ৰেয়ৰিষি শুনিও ক মহাযোগী আত পৰে যেন কথা ভৈলা শুনি বিধাতাৰ বাক শংকাইৰি দেৱ যাক পাছে নিজ স্থানে চলি গৈলা দ্বিতীয় স্বামীর আজ্ঞা মনে ধরি চিরকাল গর্ভে ধরি লন্ত কতুকাল হতে কবৎসর পুনু ভৈলা পাছে যেৱে দেৱী জন্মাইলন্ত দুতয়সৱাল হিবেলা উৎপাত ভৈল স্বৰ্গমৈত্য পাতালত লোকৰ পৰম ভয়ংকৰ পূৰ্বত ঘোষিতে আতি ভূমিখণ্ড লৰিলে ক ব্ৰজপাত ভৈল গুৰুতৰ দখুদি খজলিলে ক উদিলে ক ধুমকেতু নিৰ্ঘাত হবদ ভয়ংকৰ প্ৰচণ্ড বতাহ বহি ফুকাৰ হব দে মহি বিষ ভৰিল নিৰন্তৰ প্ৰকাশে বিদ্যুত হমে মহামহামে ঘগনে নিৰন্তৰে আকা খসানিল ভৈল মহা অন্ধকার নেদেখয় কিছু আর সূর্যাদির প্রকাশ ঢাকিল মহামন দুখে যেন সমুদ্রে আতাস পাৰে জলজন্তু ভৈল মহাভয় নদী সরুবরৰ যত ক্ষোভিত ভৈলে কোৱাতি সুখাইলে ক পদ্ম পুষ্পয় চন্দ্ৰ সূৰ্য দুই শান্তকু ৰাহুৱে গ্ৰাসিল আহি মণ্ডল ভৈলে ক গ্ৰামৰ মধ্যত হবে মুখে অগ্নি বাজ হয়
নাদকরে সিগা লপাৰ ফেঁচা যে কুকুৰা ছয় ঠাই ঠাই আৰাৱয় গদৰ্ভে ভূমিক বিদাৰয় অৰণ্যন্ত পশু হবে ভয়ে বিষ্ঠা মূত্ৰৰে বাখাহন্তে পক্ষী বাখাহন্তে পৰে পক্ষী ছয় গাই মানে তাকুয়া শুনি তব হয় মাত্ৰ পূজবিষ্ঠা মেঘে বৰিষয় অনায়াসে বিক্ষগণ উভৰি উভৰি পৰে দেৱতাৰ প্ৰতি মহাকান্দয় আকাশত গ্ৰহগণ অইনে অইনে যুদ্ধ কৰে ভৈল ঘূৰ মহা উত্তপাত দেখি হবে প্ৰজাগণ বিমৰিখ কৰি মন কেহু তত্ত নজা নেহাখ্যাত হনকাদি বিনে আন সমস্তে বিবল ভৈল বোলেহে ন মিলি ল প্ৰলয় কৰোৱাৱে কোন কাজ পলাই যামো কোন ৰাজ হৰি হৰি নাহি লুনিচয় পাছে দুয়ো আদি দৈত্য জন্মিয়া বাঢ়িবে লৈল আপোনাৰ পৰু খদেখাই ব্ৰজৰ দিশ দিশ পৰ্বত প্ৰমাণ আদি থুলন্তৰ ভয় কৰকায় মাথাৰ কিৰীতিয়াগে স্বৰ্গক সুবন্তে আছে বাহুৱে জুৰিল দিশ ছয় কোটিৰ তলত সূৰ্য প্ৰকাশ কৰন্তে আছে পদে পদে ধৰ নিকাম্পয় হেন অদ্ভুত পুত্ৰ দেখি আকাশ পৰি কৰ্ম কৰাই দুইৰু নাম থৈলা হীৰ হীৰ নাক্য ক্ষিপু শ্ৰেষ্ঠ কনিষ্ঠৰ হীৰ নাক্য দুয়ো দেৱতাৰ নাম থৈলা হিৰণ্যক কিপু পাছে ব্ৰহ্মাক পাখা কৰে।
ফুল পায়া ভুলা অনুমত বাহু বলে মহামলি লোকপাল সম্বন্ধিতে বৈস করিলে দেবজত দিব্য সিংহাসনে বহি থাকিলে কমহাযখী ব্রহ্মাণ্ডর ভুঞ্জি ভূগজয় অসুর কিন্নর নর নাগহিদ্ধ বিদ্যাধর দেব হবু আহি উপাসয় দর্পিষ্ঠ বলিষ্ঠ দুষ্ট পুষ্ঠ ধর্ম ইষ্ঠ জন কম্পয় দুর্জন পরম প্রসন্দরন্দ ভয়ে তার ঘুর দন্দ দেব দৈত্য কম্পিয়া থাকয় তাহার কনিষ্ঠ ভাই হিরণাক্ষ বীরহিতু ভাতৃতবৎসল সর্বদায় গদাগুপ্ত হাতে ধরি যুদ্ধ কবিচার করি সর্বকপাইলন্ত গুয়া যাই মহাপরাক্রমী দৈত্য চরণে নুপুর বাজে বৈজয়ন্ত্রী মালা প্রকাশয় বাহু বলে মহাগর্বে কান্ধে গদাগুত ধরি নিহঙ্ক কাহাকু নাহি ভয় হে নয় তাহাক দেখি লীন ভৈল দেব হব ইহাক জানিয়া দৈত্যবর নেদেখিয়া তা খম্বাক হাস্য করি মহাগর্বে নাদ করিলে ক ভয়ঙ্কর নমু নমু কৃষ্ণ দেব তজু পাওয়ে গরু হেব বাপদাখ বলি ধরা মুক তজু গুণ নামে আতি সর্বক্ষণে সুকরত বৈষ্ণবর প্রীতি নুগুসুক হে প্রভু জগন্নাথ প্রণামুদ মায়া মাথ মই কিঙ্করত এহি মত শিখায়ু ক নারায়ণ সূক্ষ্ম অবস্থাত যেন রতি হুয়ে তুজু চরণত
বন্ধু মোর কেন হোক দেখা দিলে জরালুক নিতে নিতে আয়ু তুতি যায় নভুল ভকতি জ্ঞান কোনদিনা পরে প্রাণ এ ভুকি পা করা শ্যামরায় সমজার যত জন শুনিও কর্বক্ষণ মহাভাগবত ঋষিকর এরাইবা সংসার দুঃখ লভিবা পরম সুখ চলি যাইবা বৈকুণ্ঠ নগৰ কৃষ্ণৰ কিংকৰ নিজ গোপাল চৰণ দিজ কহে কলি যুগে গতি নাম লাজ ভয় পৰিহৰি মনেও বিশ্বাস কৰি সর্বক্ষণে বোলাৰাম ৰাম হৰি ৰাম।